মহানগর যিসমূহ ভূমিস্খলনৰ প্ৰৱণতা যিবোৰ অঞ্চল সেইসমূহ জেগাত যিহেতু প্ৰশাসনৰ ফালৰ পৰা বিপদ সংকুল বুলি ইতিমধ্যে কোৱা হয় আৰু তাৰ পাছতো কিন্তু একাংশ লোকে যিধৰণে তেওঁলোকে বাসগৃহ নিৰ্মাণ কৰি আহিছে পাহাৰীয়া এই অঞ্চলসমূহত আৰু তাৰ ফলশ্ৰুতিত কিন্তু বিভিন্ন সময়ত ভূমিস্খলন হৈছে আৰু তাত বিভিন্নজন আঘাতপ্ৰাপ্ত হৈছে বা মৃত্যুক আঁকোৱালি ল'ব লগা হৈছে আৰু এই মুহূৰ্তত তেনে ঘটনাই সংঘটিত হৈছে গুৱাহাটী মহানগৰীৰ যি ধীৰাণপাৰা সোণালী পথ আৰু সোণালী পথৰ মই ইতিমধ্যে অকণমান দৃশ্য এটা দেখাবলৈ চেষ্টা কৰিম যিহেতু আমি এই স্থানত যিহেতু এখন গাৰ্ডৱাল আৰু গাৰ্ডৱালখন ভাগি পৰিল আন এটা বাসগৃহৰ ওপৰত যাৰ ফলত এজনে ইতিমধ্যে মৃত্যুক আঁকোৱালি ল'ব লগা এটা পৰিৱেশ সৃষ্টি হৈছে আৰু পূৰ্বে এনে ঘটনা বহু স্থানত হৈছে কেৱল ইয়াতে নহয় ধীৰাণপাৰা অঞ্চলৰ বিভিন্ন স্থানত ইতিমধ্যে এনেধৰণৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈ আহিছে তাৰ পাছতো কিন্তু যিসমূহ বাসগৃহ নিৰ্মাণ কৰে বাসগৃহ নিৰ্মাণৰ ক্ষেত্ৰত কিন্তু যথেষ্ট তেওঁলোকৰ গাফিলতি থাকে যিধৰণে তেওঁলোকে নিৰ্মাণ কাৰ্যবোৰ কৰিব লাগে যিধৰণৰ তেওঁলোকৰ নিৰাপত্তাত আচলতে ৰাখিব লাগে সেই বিষয়খিনি বিশেষভাৱে গুৰুত্ব নিদিয়ে আৰু আমি যিহেতু কৈছোঁ যে ইয়াত যিসমূহ বাসগৃহ নিৰ্মাণ আছে সেই বাসগৃহ নিৰ্মাণ কৰা হৈছে সেই নিৰ্মাণ কৰা বাসগৃহসমূহৰ ক্ষেত্ৰত কি কি অনুমতি বা কেনেধৰণে অনুমতি প্ৰদান কৰিছে যিহেতু আমি এটা দেখুৱাব বিচাৰিম যিহেতু দুমহলীয়া ঘৰ ইতিমধ্যে আমি দেখাবলৈ চেষ্টা কৰিম সেই দুমহলীয়া যিটো ঘৰ ইতিমধ্যে অট্টালিকা তেওঁলোকে নিৰ্মাণ কৰিছে নিৰ্মাণ কৰাৰ তলতে আচলতে এই গাৰ্ডৱালখন নিৰ্মাণ কৰা হৈছিল কিন্তু গাৰ্ডৱালখন একেবাৰে নিম্নমানৰ আছিল যাৰ বাবে আজিৰ দিনটোত এনে এক ভয়াৱহ ঘটনা ইতিমধ্যে সংঘটিত হৈছে আমি দৃশ্য দেখুৱাইছোঁ যিহেতু পুৱাৰ ভাগত যিধৰণে গাৰ্ডৱালখন হৈ ভাগি পৰিছিল আৰু ছয় বজাত যিহেতু ধাৰাসাৰ বৰষুণ দি আছে বৰষুণৰ ফলতে সেই গাৰ্ডৱালখন ভাগি পৰিছিল আৰু ভাগি পৰাৰ ফলতে এটা বাসগৃহ সৰু এটা বাসগৃহ আছিল বাসগৃহটোত পৰি যিগৰাকী বৰপেটা এগৰাকী লোক ইতিমধ্যে মুক্তাৰ আলী বুলি জানিব পৰা গৈছে মুক্তাৰ আলী ইতিমধ্যে মৃত্যু হৈছে আৰু পুৱাৰ ভাগত এছ ডি আৰ এফ হওক আৰক্ষী আহি এই উদ্ধাৰ কাৰ্য অভিযান তেওঁলোকে চলাইছিলে আৰু এই মুহূৰ্তত আমি যিহেতু দেখাইছোঁ গাৰ্ডৱালখন আন এটা দৃশ্য আমি যিহেতু দেখাবলৈ চেষ্টা কৰিম গাৰ্ডৱালখন যিহেতু কেৱল এয়াই নহয় আৰু পুনৰ সেই গাৰ্ডৱালখন ভাগি পৰাৰ পূৰ্ণ সম্ভাৱনা আছে আমি এই গাৰ্ডৱালখনৰ এটা অংশ দেখাবলৈ চেষ্টা কৰিম যিহেতু গাৰ্ডৱালখন ইতিমধ্যে এই গাৰ্ডৱালখন ফাটি গৈছে আৰু গাৰ্ডৱালখন ফাটি যোৱাৰ ফলতে পৰৱৰ্তী সময়ত এই গাৰ্ডৱালখন যে ভাগি পৰিব সেয়া নিশ্চিত আৰু গাৰ্ডৱালখন ভাগি পৰাৰ পিছত কিন্তু আন ক্ষতিগ্ৰস্ত হ'ব পাৰে আন লোকো ক্ষতিগ্ৰস্ত হ'ব পাৰে এই বাসগৃহত আচলতে এই গাৰ্ডৱালখনৰ কাষতে আন এটা বাসগৃহ ইতিমধ্যে তেওঁলোকে ইয়াত এটা ভাড়া দিয়াৰ বাবে তেওঁলোকে ব্যৱস্থা কৰিছে এইটো ভাড়াঘৰ আৰু ভাড়াঘৰ নিৰ্মাণ কৰি ৰাখিছে কিন্তু এই গাৰ্ডৱালখন যদি ভাগি পৰে মই এইমাত্ৰ দেখুৱাইছোঁ যিখন গাৰ্ডৱাল সেই গাৰ্ডৱালখন ভাগি পৰিলে কিন্তু এই বাসগৃহটো তেওঁলোকে ক্ষতিগ্ৰস্ত হ'ব বাসগৃহত থকা লোকসকল দুৰ্ঘটনা ইতিমধ্যে ঘটনাত পতিত হ'ব পাৰে কিন্তু তাৰ পাছতো আমি ইতিমধ্যে কৈছোঁ যে বিভিন্ন সময়ত যিহেতু এইসমূহ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগে প্ৰশাসনৰ যিধৰণে অনুমতি পায় বা কেনেধৰণে অনুমতি লৈছে এইখিনি ক্ষেত্ৰতো গুৰুত্ব দিব লাগে যিহেতু পাহাৰীয়া অঞ্চল এইটো মই যদি ওপৰলৈ দেখাবলৈ চেষ্টা কৰোঁ এটা বিষম ওপৰলৈকে এইটো আচলতে বাসগৃহ আছে আৰু এই পাহাৰীয়া অঞ্চলটো ইতিমধ্যে তেওঁলোকে ঘৰসমূহ নিৰ্মাণ কৰিছে কিন্তু নিৰ্মাণ কৰাৰ ফলশ্ৰুতিত কিন্তু তেওঁলোকে যিধৰণে তেওঁলোকে গাৰ্ডৱালসমূহ নিৰ্মাণ কৰিব লাগে বা তেওঁলোকে যিধৰণে বাসগৃহসমূহ নিৰ্মাণ কৰিব লাগে সেয়া নকৰাৰ ফলতে এনে ঘটনা সংঘটিত হৈছে আৰু পৰৱৰ্তী সময়ত এই স্থানত ইতিমধ্যে যিটো স্থানত ইতিমধ্যে মই উপস্থিত আছোঁ আৰু সেই সোণালী পথৰ যিটো বাসগৃহ ইতিমধ্যে গাৰ্ডৱাল ভাগি পৰিছে আৰু গাৰ্ডৱাল ভাগি পৰাৰ ফলত যিগৰাকী লোক ইতিমধ্যে মৃত্যু হৈছে এই মৃত্যু হোৱা আচলতে লোকগৰাকী আমি ইতিমধ্যে কৈছোঁ যে মৃত্যুৰ পিছত এছ ডি আৰ এফ আৰু আৰক্ষী বাহিনীয়ে পুৱাৰ ভাগৰ পৰা উদ্ধাৰ কাৰ্য অভিযান চলাইছিল আৰু তাৰপিছত উদ্ধাৰ কৰা হৈছে কিন্তু এতিয়াও এই স্থান ইতিমধ্যে বিপদৰ আশংকা আছে কিয়নো যদিহে আৰু বৰষুণ দিয়ে আৰু যদি বৰষুণ হৈ থাকে আজিৰ দিনটোতেই হওক বা কালিলৈ হওক যদি বৰষুণ দি থাকে তেনেহ'লে এই গাৰ্ডৱালখন যিখন গাৰ্ডৱাল ইতিমধ্যে আমি দেখুৱাইছোঁ যে বৃহৎ ইতিমধ্যে ফাট মেলিছে আৰু এই ফাট মেলাৰ ফলত কিন্তু এই গাৰ্ডৱালখন ভাগি যোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এই মুহূৰ্তত আমি যিহেতু পৰিয়ালৰ লোক তেওঁলোকে বৰপেটাৰ পৰা ইতিমধ্যে আহি আছে আমি পৰৱৰ্তী সময়ত পৰিয়ালৰ লোকসকলৰ পৰা জানিব পাৰিম যে আচলতে মুক্তাৰ আলীয়ে ইয়াত আমি ইতিমধ্যে যিমানখিনিলৈকে গম পাইছোঁ যে এইটো এটা কাৰখানা আৰু যিটো স্থানত ইতিমধ্যে ভূমিস্খলন হৈছিলে তাত আচলতে এটা কাৰখানা আছিলে মিঠাই কাৰখানা বুলি ইতিমধ্যে জানিব পৰা গৈছোঁ যিহেতু এই মিঠাই কাৰখানাত তেওঁ কাম কৰি আছিল আৰু কাম কৰাৰ পাছতেই আচলতে এনেধৰণে আচলতে ৰাতিপুৱাৰ ভাগত যিহেতু ছয় বজাত এই ঘটনা সংঘটিত হৈছে কিন্তু যিসমূহ ভূমিস্খলন প্ৰৱণ এলেকা আচলতে সেই ক্ষেত্ৰত দুৰ্যোগ ব্যৱস্থাপনা বিভাগে আচলতে কেনেধৰণে আচলতে এইবোৰ নিৰীক্ষণ কৰে বা তেওঁলোকে আগন্তুক সময়ত যিধৰণে বিপদৰ যি আগজাননী হওক বা কেনেধৰণে তেওঁলোকে সাৱধানতা অৱলম্বন কৰিব লাগে এই কথাখিনি কিন্তু বাৰে বাৰে তেওঁলোকে জনাই আহিছে জনাই অহাৰ ফলতো কিন্তু একাংশ লোক আমি ইতিমধ্যে কৈছোঁ যে তেওঁলোকে যিসমূহ বাসগৃহ ইতিমধ্যে নিৰ্মাণ কৰে তেওঁলোকে নিৰ্মাণ কৰা যিসমূহ বাসগৃহ এই বাসগৃহৰ যিসমূহ গাৰ্ডৱাল থাকে সেই গাৰ্ডৱাল কিন্তু তেওঁলোকে যিখিনি আচলতে যেনেধৰণে নিৰ্মাণ কৰিব লাগে গাৰ্ডৱালখিনি যিখিনি তেওঁলোকে
নিম্নমানৰ কামেৰে তেওঁলোকে নিৰ্মাণ কৰাৰ পাছত তেওঁলোকৰ সেই বিপদ আচলতে এনেধৰণৰ বিপদ সংঘটিত এনে দুৰ্ঘটনা ঘটনা সংঘটিত হৈ আহিছে। কিন্তু পৰৱৰ্তী সময়ত আচলতে এই ইতিমধ্যে কৈছোঁ যে সোণালী পথৰ যিসমূহ বাসগৃহ ইতিমধ্যে নিৰ্মাণ কৰিছে, আমি এটা বৃহৎ অট্টালিকা ইতিমধ্যে দেখাইছোঁ যে প্ৰায় 2-3 মহলীয়া এটা অট্টালিকা নিৰ্মাণ কৰি আছে। কিন্তু এইসমূহ আচলতে অনুমতি কোনে দিছে আৰু এনেধৰণে আচলতে পাহাৰীয়া অঞ্চলসমূহত এনে অনুমতি আচলতে কোনে দিছে আৰু কেনেধৰণে অনুমতি পাইছে, যিহেতু এই মাটিখিনি আচলতে কেনেধৰণৰ ম্যাদী মাটি নে চৰকাৰী মাটি আচলতে সেইখিনিও ইতিমধ্যে জানিব পৰা হোৱা নাই। কিন্তু পৰৱৰ্তী সময়ত এইসমূহ আচলতে বিভাগে আচলতে প্ৰশাসনে কেনেধৰণে নিৰীক্ষণ কৰে, প্ৰশাসনে কি ব্যৱস্থা গ্ৰহণ কৰে আৰু পৰৱৰ্তী সময়ত আমি যিহেতু কৈছোঁ সাৱধানতা যিধৰণে থাকিব লাগে, যিধৰণে সাৱধানতা অৱলম্বন কৰিব লাগে সেইখিনি নকৰাৰ ফলত কিন্তু এনেধৰণে বাৰে বাৰে এনেধৰণৰ ঘটনা সংঘটিত হৈ আহিছে।